প্ৰথমতে মোৰ চেনেলত চবকে আদৰণি জনাইছোঁ মই এই পোনপনি মৌৰ পৰা কেনেকৈ কলনিটোৰ একো হানি নোহোৱাকৈ আমি হানিটো কাঢ়ি খাব পাৰোঁ মানে মৌ জলটো কাঢ়ি খাব পাৰোঁ মই এই ভিডিঅ'টোৰ সহায়ত মই অলপ দেখাব চেষ্টা কৰিছোঁ আপোনালোকক এইটো ভিডিঅ'টো চাই থাকোঁ ৰাণী বহুতকেইটা দেখা পোৱা যায় ৰাণীকেইটা আমি আঙুলি দি ধুনীয়াকৈ চাই আছিলোঁ ৰাণী তিনি চাৰিটামান দেখা পাইছোঁ কিন্তু এই জাত মৌৱে ক'ত ক'ত মানে বাঁহ লৈ তাৰ পাত্তা নাই ক'ৰবাত বাঁহৰ থানিত ক'ৰবাত লেট্ৰিনত এইটো লেট্ৰিন ইউজ কৰা লেট্ৰিনৰ বেৰাত ইমান ধুনীয়াকৈ ৰস হৈ আছে বাঁহটো য'তে নলগ কিয় মোৰ এটাই অনুৰোধ আপোনালোকক মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ যিকোনো মৌ মাখি নহওক কিয় হয়তো ডাঙৰ ৰস বিয়ে নহওক কিয় পোনপণি সৰু মৌৱে নহওক কিয় ক্ষুদ্ৰ মৌৱে নহওক কিয় যিকোনো মৌৱে নহওক কিয় পুৰি নিদিব এনেকৈ ধুনীয়াকৈ গুচাই তাৰ ৰসখিনি খাব প্ৰথমতে চেষ্টা কৰিব আৰু তাৰ যিখিনি পলু লটা মানে থাকে সেইবিলাকো পৰি নেপেলাব বা নাখাব সেইটোৰ পৰা আমি ধুনীয়াকৈ ৰস ওলাই খাব পাৰোঁ মানে চবকে এইটো শিকাব মোৰ বহুত মন লাঠি নহয় আমি কামটো এইবাৰ চাকুৱেদি কৰিম কাৰণ আমাৰ লগত চাকু থাকেহে আৰু লাঠি চাঠি কিয় প্ৰয়োগ কৰোঁ এতিয়া চাই আছোঁ আমি ৰাণী এটা ধৰি চাইছোঁ ৰাণী হয় নে নহয় নাই নহয় এইটো ৰাণী এতিয়া যিখিনি ওপৰত কৰ্মী মোৰ আছে সেইখিনি আমি চাইড কৰিব লাগে আৰু ৰসুম ক'ত গ'লে নাহা কিয় চাইড কৰি দিয়া ফটাপত মোৰ একদম হানিকংস লাগি আছে ৰসুম ওপৰেদি এটাক কৰি আছে কি হ'ল ফটাপত কামটো হ'ব লাগে এতিয়া আমি কাটিম এনেকে কাটিম শুকাই দি আছো অলপ অলপ শুকাই দি আছো ছাইট ল'ব আৰু মাখিকেইটাই ছাইট ল'ব খুজি আছে ৰচটো মেম চুৰি দিম চাইট কৰাই দি আছে দি আছে সানি ওপর খেল আছে এই অখাইখান হানি আছে হানি এবার কাটি আছে কে কে আছে সাবি আর গোটাই শাক তো তলত পরি যাব কি হল টেস্ট আছে নাকি টেস্ট করে চালিয়ে দেখুন মো নাকি চুরিখান মত টেস্ট করে চে নালগে নালগে লাগ ফটাফট কাট কাত জলদি নাকাটাই কেউ বিভেল লৈয়ো ভয় কৰি আছা মই বিনা বি ভেলত আছোঁ ৰেকৰ্ডিং কৰি ক'ত ঐপৰৰখিনি কাটা জল্দি জল্দি নাকাট কিয় তামোলৰ বাগান এইখন তামোলৰ বাগান হৈ আছে আজিৰ পৰা আৰু পাঁচ বছৰ পিছত আৰু সিহঁতে কাম নকৰিব আৰু ইয়াতে মালিক হৈ বহি থাকিব তামোলত আঠ বিঘা ৰুইছে আঠ বিঘা ৰসুম আমাৰ হ'লনে নাই কাটা জল্দি কাট না ৰে মোক লাগে হানি আৰু চাই নিজে টেষ্ট কৰি আছে ম'হৰ ফালে নাচে কিয় মহৰ কিমান অ কামৰাৰ দেখোন এটা কামৰা নাই কামৰা নাই আচলতে ইটো বিন্ধে বিন্ধিলেও সিহঁতে ইমান মানে জোৰত নিবিধে লাহেকৈ বিন্ধিছিল আধা মানে ষ্ট্ৰিং কৰি দিছিল সেই ষ্ট্ৰিংটো আৰু ওলাই নিজে ওলাই গ'ল এতিয়া সানিটো ওলাব পৰা নাই আমি ওলাম আৰু এই অতি সহজ কিন্তু আমি ধোঁৱা চোৰা দি পেলাই ক কৰা নাই যিহেতু মানে ধূনা ধোঙা দিলে একবাৰতে আঁতৰি যায় চবখিনি মাখি আমি সেইটো কৰা নাই ইয়াক আমি বাৰ বাৰ যেতিয়া আমি দাৰাগাৱত যাম ন কলনীৰ সন্ধানত তেতিয়া আমি ইয়াক আহি আহি ইয়াৰ ৰসবিলাক খাইয়ে থাকিম খাই থাকিম আজি মানে এই এক মুঠা ৰস পালোঁ এই প্ৰজাতিৰ ম'হে এই প্ৰজাতিৰ ম'হে বছৰত মাত্ৰ এক কেজি দিব পাৰে সানি সেইকাৰণে মানে খুব যিখিনি আছে ডিভাইড কৰ ওষ্টম ফিফটি ফিফটি খাই দিওঁ যি অলপ আছে সেইখিনি খাব পাৰিলে হৈ যাব আমাৰ বছৰটোৰ কাম হৈ যাব এতিয়া আমি টেষ্ট কৰোঁ ভিডিঅ'টো চাই কেনে পালে মই নাজানো তথাপিও মই যিটো পন পনি ম'হৰ বিষয়ে মই ক'লোঁ সেইখিনি মানে সেইখিনিয়ে সহায় কৰিব যে আমাৰ মানে প্ৰকৃতিখন বচাই ৰখাত আমাৰ এই প্ৰকৃতিখন মৌ মাখি নহ'লে মানে ধ্বংস হৈ যাবলৈ বেছিদিন নালাগে সেইকাৰণে অকল পোনপণিয়ে নহয় আমি বৰ ম'হৰ পৰাও মানে ৰসটো সংগ্ৰহ কৰি আমি ঠিক এনেকুৱা পদ্ধতিৰে আমি খাব পাৰোঁ বৰ ম'হত অৱশ্যে ধোৱা নোহোৱাকৈ তাত ৰিক্স ল'ব নোৱাৰি বৰ ম'হটো অলপ মানে কঙেল হয় সেইকাৰণে তাক মানে আমি ধোঙা দি কৰিম সেইটো সেইটোত মানে কৰিম নহয় মানে কৰিব যাবলৈ একবাৰ ভাবিব লাগিব বা জানা মানুহে আমি কৰিব লাগিব আৰু এটা কথা ঠিক যে ই বৰ্মোৱে মানে হিংসাকাৰী বা হিংস্ৰ মানে মৌ মাখি হ'লেও সিহঁতে যদি সিহঁতক মানে কষ্ট দিয়া নহয় বা তাৰ চাকক মানে কোনো ধৰণৰ মানে এটাক কৰা নহয় সিহঁতে কোনো কাৰণত এটাক যদি মানুহ মানুহে তাক এটাক কৰিব খোজে তেতিয়াহে মানে মৌ মাখিয়ে মানুহক এটাক কৰিব খোজে সেইকাৰণে আমি পাৰা পৰ্যন্ত তাক আমি জানা মানুহৰ সহায় লৈ আমি পাৰি কেনেকৈ খাব পাৰোঁ সেইটো মানে ৰসটো কেনেকৈ খাব পাৰোঁ সেইটো মাথা মাৰিব লাগে আৰু পোনপনি মহটোতো অতি সহজ সিহঁতৰ ষ্টিংবিলাক আমাৰ গাত ভালকৈ সুমিয়া নাযায় তথাপিও বিষ হৈ দিছে অলপ ইমানো নহয় সেইটো সহজতে পাৰি আমি ধোঁৱা নোহোৱাকৈ মানে চেষ্টা কৰি চাইছিলোঁ সেইটো সফলো হৈছে আমি ৰস খাইছোঁ ৰচটো মাৰোঁ মই তাৰ উপৰিও আমাৰ যিটো খুৰুঙ্গীয়া ম'হ আছে আমি পালন কৰা সেইটোৰ সন্ধানত যাওঁতে এই পোনপনি ম'হটো আমি দেখা পাইছিলোঁ মানে লেট্ৰিনৰ ৱাল এখনত সি ইমান ধুনীয়াকৈ আছে আৰু মানুহৰ ঘৰৰ ভাল আছিল তাত পৰি পেলা নাই তাতে ৰস হৈছে আৰু এতিয়াও আছে আমি যায় সদায় চাই আহোঁ আৰু মানুহ ঘৰক কৈ আহোঁ যে ইয়াক পৰি নিদিব কোনো কাৰণত আমি ৰসটো মানে খাব আহি থাকিলে এনেকৈ কৰি থৈ আহিছোঁ সেইকাৰণে ভালে আছে এতিয়া আমি যাওঁ ক'ত আমাৰ কলনীবিলাক ধাৰাৰ গাঁৱত মাইগ্ৰেশ্যন কৰি থোৱা আছে সেইবিলাক ক'ত মানে এতিয়া শ্ৰম হৈ আছে সিহঁতৰ মানে ৰাণী দুটা হয় ফালি যায় মানে কলনীবিলাক ভাগ হৈ আছে সেই ভাগৰ কলনীবিলাকক আমি উঠাই আনি আছোঁ তাৰ কেপচাৰিং বক্সত ভৰা বা আমি বক্সবিলাক তাতে নি তাতে মানে ৰাখি থোৱা আছে সেইবিলাকক আমি আমাৰ এই এতিয়া যিবিলাক সৰিয়হৰ খেতি আছে সৰিয়হৰ পথাৰ আছে সেইবিলাকত আমি আনি ৰাখি আছোঁ আৰু তেনেকৈ এতিয়া আমি ইয়াতে ৰস ওলাম অকল সৰিয়হেই নহয় আমার ইয়াতে যথেষ্ট গছ গছনি আছে তারপর আমি এতিয়া কথাটো হল কি আমার এইটো ভিডিও মানে কেমন মানুহক মানে শিকাইছে মানে কব নো তথাপিও মই দুই আখার মান মাত্ৰ চেষ্টা কৰিছো। এইটো একুলি আমার যিবিলাক গাঁৱে গাঁৱে থকা এন জি আছে বা তেনেকুৱা ধৰণৰ মানে সংস্থা আছে সেই সংস্থাবিলাকে মানে হাতত ল'ব লাগে যে গাঁৱৰ মাজত সোমাই মানে মানুহক ক'ব লাগে যে ম'হৰ কলনীটো পৰি দিয়াৰ ফলত মানে কলনীটো যথেষ্ট ক্ষতি হয় সেইবিলাকক মানে জানা মানুহৰ অলপ পৰামৰ্শ বা সিহঁতক ধুনীয়াকৈ ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিব লাগে তেতিয়াহে মানে আমাৰ ইয়াতে কলনীৰ অভাৱ হ'ব আমি নাজানাত য'তহে বহুতখিনি কলনি নষ্ট কৰা আমি দেখা পাওঁ সেইদিনা আমি ৰুষ্টমাৰৰ মই অলপতে গৈছিলোঁ তাতে দুটা কলনি মানে পৰি মানে কৰ্মী মোক পৰি একেলগে ৰাণী মূকো পৰি সিহঁতে মানে চাক ধ্বংস কৰি তাৰ এই যিবিলাক কণী লটা পলু আছে সেইবিলাকো মানে খাইছে ৰসো খাইছে যি যি আছে চব একদম খাইছে মাৰি সেনেকৈ যদি খাই না একেবাৰে নোহোৱা হৈ যাব কলনীবিলাক লাহে লাহে সেইকাৰণে এই এইটো ভিডিঅ'ৰ থ্ৰয় দি মই অলপ মানে চবকে জনাব খুজিছোঁ এইটো ভিডিঅ' পাৰ পৰ্যন্ত শ্বেয়াৰ হোৱাটো ভাল তেতিয়াহে আমি বাচি থাকিম মৌ মাখি বাচি থাকিলেহে আমি বাচি থাকিম